গতিম খাজৰিকা আপোনালোকক সকলোকে স্বাগতম জনাইছো আৰু এই মুহূৰ্তৰ অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ বিচাৰিছো কিয়নো ভয়ংকৰ আন এক ৰেল দুৰ্ঘটনা সংঘটিত হৈছে 12টা কৈ দবা এতিয়া ধ্বংসস্তূপত পৰিণত হৈছে তিনিটা দৃশ্যাংক এই মুহূৰ্তত দেখি আছে কেনে ধৰণৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে ট্ৰেকৰ ওপৰত এতিয়া বাগৰি পৰিছে ৰেল দুখনকৈ ৰেলৰ মাজত মুখামুখি সংঘৰ্ষ হৈছে এই মুহূৰ্তত ব্ৰেকিং প্লেটৰ জৰিয়তে গ্ৰাফিক্সত সেই তথ্য আমি জনাবলৈ বিচাৰিম কিয়নো ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে পুনৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা জনাই গৈছো এই খবৰ দুখন ৰেলৰ মাজত মুখামুখি খুন্দা পশ্চিমবংগৰ বাংকুৰা জিলাত পুৱাই সংঘটিত হৈছে ভয়ানক ঘটনা উৰিষ্যাৰ পাছত এইবাৰ পশ্চিমবংগত ভয়ংকৰ ৰেল দুৰ্ঘটনা প্ৰচণ্ড খুন্দাৰ পিছতে 12টাকৈ দবাৰ বিস্তৰ ক্ষতিসাধন হৈছে ৰেল ট্ৰেকৰ পৰা নামি গৈছে মালবাহী ৰেলৰ 12টাকৈ দবা ভয়ানক দুর্ঘটনাৰ পিছতে কেইবাখনো ৰেলৰ এতিয়া যাত্ৰা বাতিল কৰা হৈছে এই পৰ্যন্ত হতাহতৰ খবৰ অহা নাই প্ৰচণ্ড খুন্দাৰ পিছতে উফৰি পৰিল দবা জনাই গৈছো এই খবৰ পুনৰ এক ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে ভিজুৱেলছ আহি পৰিছে এক্সক্লুচিভলি টাইম এইটত সেই ভিজুৱেলছ এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিদৰে ধ্বংসস্তূপলৈ পৰিণত হৈছে সেই দৃশ্যাংশ চাওক উৰিষ্যাৰ পাছত পশ্চিমবংগত এবাৰ দেখিবলৈ পোৱা গৈছে ভয়ংকৰ ৰেল দুৰ্ঘটনা এবাৰ অনুমান কৰক কিমান ওপৰলৈ সম্পূৰ্ণ যেন ৰেলখনৰ দৃশ্য চাওক কিদৰে ধ্বংসস্তূপলৈ পৰিণত হৈছে এটা খেলনীয়া এঢলীয়া হৈ পৰিছে আৰু এই দৃশ্যাংশ এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই আছোঁ দুখনকৈ ৰেলৰ মাজত মুখামুখি সংঘৰ্ষৰ পাছতে পশ্চিমবংগত এই পৰিৱেশ এতিয়া দেখিবলৈ পোৱা গৈছে দুখনকৈ ৰেলৰ মাজত মুখামুখি সংঘৰ্ষ হৈছে হতাহতিৰ এতিয়ালৈকে খবৰ অহা নাই কিন্তু মালবাহী দুখন ৰেলৰ মাজত এনেধৰণৰ সংঘৰ্ষ দেখিবলৈ পোৱা গৈছে শেহতীয়াকৈ ৰেল দুৰ্ঘটনাত উৰিষ্যাৰ ৰেল দুৰ্ঘটনাত 300ৰো অধিক লোকৰ মৃত্যু হৈছিল CBI ইতিমধ্যে তদন্ত কৰি আছে আৰু আনফালে এইবাৰ দেখিবলৈ পোৱা গৈছে পশ্চিমবংগত ভয়ংকৰ দুৰ্ঘটনা দৃশ্যাংশ দেখি আছে কেনেধৰণৰ 12টাকৈ দবা এতিয়া ধ্বংসস্তূপত পৰিণত হৈছে ৰেলৱে ট্ৰেকৰ পৰা নামি অহা দেখিবলৈ পোৱা গৈছে দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাই আছো আমি পশ্চিমবংগৰ এই দৃশ্যাংশ দুটাকৈ দুখনকৈ ৰেলৰ মাজত মুখামুখি সংঘৰ্ষৰ পাছতেই এই ভয়ংকৰ দুৰ্ঘটনা এই ভয়ংকৰ দৃশ্য এই মুহূৰ্তত আপোনালোকে দেখি আছে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে পশ্চিমবংগত বাৰটাকৈ দবা ক্ষতিসাধন হৈছে বুলি জানিব পৰা গৈছে বহুকেইখন ৰেল এতিয়া বাতিল কৰি দিয়া হৈছে কিয়নো ৰেলৱে ট্ৰেকৰ ওপৰত বাগৰি পৰিছে ৰেল 12টাকৈ দবা ৰেলৱে ট্ৰেকৰ ওপৰত বাগৰি পৰা দেখিবলৈ পোৱা গৈছে ধ্বংসস্তূপত পৰিণত হৈছে
উড়িষ্যার পাছত পুনৰ কৈছো পশ্চিমবংগৰ এই খবৰ দুখন ৰেলৰ মাজত মুখামুখি খুন্দা এই পৰ্যন্ত হতাহতৰ খবৰ অহা নাই হতাহতৰ এই পৰ্যন্ত কোনো ধৰণৰ খবৰ অহা নাই যদিও দৃশ্যসমূহে হয়তো বুজাইছে যে কিমান এক ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছে দবাসমূহৰ দৃশ্য চাওক কিদৰে ধ্বংসস্তূপলৈ পৰিণত হৈছে দেশত এতিয়া প্ৰায় ৰেল দুৰ্ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে জনাই গৈছো এই অতিকৈ গুৰুত্বপূৰ্ণ খবৰ পচন্দ খুন্দাৰ পিছতে এতিয়া উপৰি পৰিছে দবা পশ্চিমবংগৰ এই খবৰ ইতিমধ্যে ঘটনাস্থলীত গৈ ৰেলৱে কৰ্তৃপক্ষ উপস্থিত হৈছে ৰেলৱে কৰ্তৃপক্ষই তাৎক্ষণিকভাৱে কেইবাখনো ৰেলৰ যাতায়াত এতিয়া বাতিল কৰিছে কিছু পলম হ'ব কেইবাখনো ৰেলৰ কিন্তু ৰেলৱে ট্ৰেক এতিয়া বন্ধ হৈ পৰিছে ইতিমধ্যে ঘটনাস্থলীত আৰ পি এফৰ লোকসকলকো দেখিবলৈ পোৱা গৈছে আৰু এই দৃশ্যাংশ পশ্চিমবংগৰ বৰ্তমানলৈকে হতাহতিৰ কোনো ধৰণৰ খবৰ অহা নাই হতাহতৰ এই মুহূৰ্তলৈকে খবৰ নাই আহত হৈছে নেকি কোনো ধৰণৰ খবৰ পোৱা নাই কিন্তু দুৰ্ঘটনাটো যিহেতু অতি ভয়ংকৰ সেই দৃশ্যাংশ এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই গৈছোঁ কি ভয়াবহ রেল দুর্ঘটনা দৃশ্য কেটাই প্রমাণ করে পশ্চিমবঙ্গের এই দৃশ্যাংশ বারোটাক দবা ধ্বংসস্তূপত এটা পরিণত হয়েছে দুখন রেলর মাজত মুখামুখি খুন্দা হয়েছে আর তার পাছতে এই দৃশ্যাংশ দুটা উইন্ডোত দুটা দৃশ্যাংশ আপনাদের দেখি আছে দুখনক রেলর মুখামুখি সংঘর্ষ আর তার পাছতে বারোটাক দবা ক্ষতিগ্রস্ত হয়েছে এক্সক্লুসিভলি এই দৃশ্যাংশ এই মুহূর্ত টাইম এইট প্রত্যক্ষ করে আছে আর এনে ধরনের প্রতি মুহূর্তর খবর আমি আপনার জানাই আছো আহতর আপডেটও আমি আপনার জানাম কিন্তু এই মুহূর্ত এক্সক্লুসিভলি ভিজুয়ালস দেখাইছি পশ্চিমবঙ্গর এই ভিজুয়ালস যত ভয়ঙ্কর রেল দুর্ঘটনা এবার পশ্চিমবঙ্গ উড়িষ্যার পাছত পশ্চিমবঙ্গ এইবার ভয়ঙ্কর রেল দুর্ঘটনার দৃশ্য দেখিবলে পোৱা গৈছে বারোটাক দবা বাগৰি পৰিছে বারোটাক দবা ধ্বংসস্তূপলৈ পৰিণত হৈছে ৰেলৱে ট্ৰেক এতিয়া বন্ধ হৈ পৰিছে কিয়নো বারোটাক দবা এতিয়া ৰেলৱে ট্ৰেকত বাগৰি পৰিছে কেইবাখনো ৰেল বাতিল কৰা হৈছে পলম হ'ব কেইবাখনো ৰেলৰ পশ্চিমবংগৰ